इम्पर्टेन्ट किंग बहुत बेसि इम्पर्टेन्ट किंगर राजत्वकाल सुदांगफा बामनी कर आरम्भ है गतिके एइखिनिर परा जिसकल रजा आमि पाम हेइकेजन रजा बहुत बेसि इम्पर्टेन्ट है आपनलोकर एग्जाমৰ কাৰণে गतिके आपनलोके एइखिनिर परा बहुत बेसि मन दि हुनिबर কাৰণে চেষ্টা কৰিব ओके सो सुदांगफा जाक आमि बामनी कर বুলি কওঁ তেওঁৰ তেওঁলোকে ৰাজত্বকাল হে ৰাজত্বকাল আৰম্ভ কৰিছিল 1397 ৰ পৰা 1407 সো 10টা বছৰ তেওঁ ৰোল কৰিছিল কিন্তু এই 10টা বছৰতে তেওঁ বহুত বেছি এজন ইম্পৰ্টেন্ট ৰজা হৈ উঠিছিল তেওঁ কিয় বামনি কৰে বুলি কোৱা হয় কাৰণ তেওঁক বিশেষকৈ কি কৰিছিল বামুনৰ বা ব্ৰাহ্মণৰ যেনেকি ফ্যামিলি হয় হে ব্ৰাহ্মণৰ ফ্যামিলি তেওঁ ব্ৰট আপ কৰিছিল বা তেওঁ এডপ্ট কৰিছিল তেওঁ তা ডাঙৰ দেখল হৈছিল সেই কাৰণে তেওঁক বামুনি কোৱাৰ বুলি কোৱা হয় তেওঁৰ দিনতে আমাৰ যেনেকি আহোম কোৰ্ট হয় হে আহোম কোৰ্টত কি হৈছিল লক্ষ্মী পূজা নাৰায়ণ পূজা বা বিষ্ণু পূজা আৰম্ভ হৈছিল আৰু সেই কাৰণে কোৱা হয় যে হে বামুনি কোৰ বা সুদাংফাৰ দিনতে আহোমৰ কোৰ্টত ফাৰ্স্ট অফিশিয়াল এন্ট্ৰি হৈছিল কাৰ হিন্দুইজমৰ ओके सो एटु क्वेश्चन बहुत बेसि अहा देखा जाय जे फर्स्ट ऑफिशियल एंट्री ऑफ हिंदुइज्म कार दिनत आरंभ হৈছিল তেতিয়া আমি কি কব লাগিব এই সুদাংফা বা বামনি কোৰ দিনত আৰম্ভ হৈছিল আহোমসকলৰ জনকি ভগবান হয় হে ভগবানৰ নাম কি হয় সম সেং বুলি কোৱা হয় ओके বা যাক সম দেও বুলি কোৱা হয় গতিকে হে সম সেঙৰ লগতে আমাৰ জেনেকি বিষ্ণু হয় আমাৰ হিন্দু গড বিষ্ণু তেওঁক পূজা অৰ্চনা কৰিছিল তেওঁলোকৰ আহোম প্যালেছত গতিকে এটো কথা আপোনালে মন ৰাখি থব তেওঁৰ দিনৰ এটা ইম্পৰ্টেন্ট সেৰেমনি আৰম্ভ হৈছিল যাক আমি সিংগাৰি উঠা সেৰেমনি বুলি কওঁ ओके সিংগাৰি উঠা সেৰেমনি বুলি কওঁ এটো হৈছে এটা কৰনেচন সেৰেমনি গতিকে সিংগাৰি উঠা সেৰেমনি বুলি কিয় কোৱা হয় কাৰণ এই কৰনেচন ক্ষেত্ৰত ব্যৱহাৰ কৰা যখন চকী হয় বা যেনে ঘৰ হয় সেই ঘৰটো বিশেষকৈ সিংগাৰি কাঠৰ দ্বাৰা বনোৱা হৈছিল সেই কাৰণে এক সিংগাৰি উঠা সেৰেমনি বুলি কোৱা হয় গতিকে কাৰ দিনত সিংগাৰি উঠা সেৰেমনি আৰম্ভ হৈছিল বুলি যদি কোৱেশ্চন আহে তেতিয়া হ'লে সুদাংফা বা বামনি কোৰ দিনতে আৰম্ভ হৈছিল বুলি আমি ক'ব লাগিব সুদাংফা বা বামনি কোৰ পৰা মৰাহিবলে কথা কি হয় তেওঁক ব্ৰাহ্মণৰ ঘৰ এডপ্ট কৰিছিল কাৰণে বামনি কোৰ বুলি কোৱা হয় তেওঁৰ দিনতে ফাৰ্স্ট অফিশিয়াল এন্ট্ৰি হৈছিল হিন্দুইজমৰ আহোম কোৰ্টত তেওঁলোকৰ দিনতে লক্ষ্মী নাৰায়ণ আৰু বিষ্ণু বিহেকৈ কি কৰাছিল পূজা অৰ্চনা কৰা হৈছিল লগতে তেওঁলোকৰ যেনেকি সমদেউ হয় হে সমদেউ গডৰ লগত বা সমসেং গডৰ লগত তেওঁৰ দিনত এটা সেৰেমনি কৰা হৈছিল যাক সিংগাৰি উঠা সেৰেমনি বুলি কোৱা হয় আৰু এটো এটা হৈছে কি কোৰোনেচন সেৰেমনি সুদাংফাৰ মৃত্যুৰ পিছত ইম্পৰ্টেন্ট অন্যজন ৰজা হৈছে সুহুংমুং গতে সুহুংমুং বহুত বেছি ইম্পৰ্টেন্ট ৰজা হয় एउ दिनर प्राय बिखेज आमी कबले जाउ तेता होले आहोमर जेनेकी एक्सपान्सन पॉलिसी होय हे एक्सपान्सन पॉलिसी आरंभ होइसले बुले आमी कब पारो गतेके सुहुंगमर बिखयलो साबले गना चेष्टा करो हक तेउ रूल आरंभ करिसले फ्रॉम 1497 टू 1539 सो जति आमी सुदांगफार कथा कबले जाउ तेता होले सुदांगफा बिहेके आरंभ करिसले तेउ रूल 1397 ओके सो সম্পূর্ণ 100 বছৰ পিছত 1497 সুহুংমুং আহে এজন ইম্পৰ্টেন্ট কিং সো এই 100 বছৰ ভিতৰ যিকোনো ৰজা হে তেওঁলোক বহুত বেছি ইম্পৰ্টেন্ট নহয় সো এইখিনি সময়তে বহুত বেছি কিচন ঘটনা গতে হেবৰ ইম্পৰ্টেন্ট নহয় বা তেওঁলোক কোটা যা কামৰ বিৱৰণো বৰ বেছি পোৱা না যায় ओके সো সুহুংমুং আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় সেই কাৰণে একেবাৰে 100 বছৰ জাপ মাৰি দিয়া হৈছে সুহুংমুংৰ ওপৰত বহুত বেছি কোৱেশ্চন দেখা যায় তেওঁ ৰোল কৰিছিল 1497 টু 1539 তে সুহুংমুং বিহেকৈ দিহিঙা ৰজা বুলি কোৱা হয় কাৰণ তেওঁ নিজৰ যে ক্যাপিটেল হে ক্যাপিটেল দিহিং ৰিভাৰৰ কাখৰ যেনেকি বকতা অঞ্চল হয় হে বকতা অঞ্চলৰ হেপাতে কি কৰিছিল স্থাপন কৰিছিল তেওঁ পুন প্ৰথমে হিন্দু টাইটেল স্বৰ্গ নাৰায়ণা তেওঁ কি কৰিছিল এজুম কৰিছিল গতিকে এটো কথা পালে মই ৰাখি থব তাৰ পিছত তেওঁৰ দিনতে সাকাইৰা আৰম্ভ হৈছিল বুলি কোৱা হয় সো শংকৰাব্দ বা হকৰাব্দৰ যেনেকি ইৰা হয় হে ইৰা সাকাইৰা বিকেকৈ সুহুংমুং দিনতে আৰম্ভ কৰিছিল আৰু তেওঁলোকৰ আহোমৰ যেনেকি সিস্টেমেটিক ক্যালকুলেশন হয় হে আহোমৰ সিস্টেমেটিক ক্যালকুলেশন তেওঁলোকে বাদ দিছিল বুলি কোৱা হয় সুহুংমুংৰ দিনতে পুন প্ৰথমবাৰৰ কাৰণে অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ প্ৰথা আৰম্ভ হৈছিল গতিকে এটো কথা পালে মৰাখি থব আৰু হে বুৰঞ্জীখনৰ বিষয়ে তেওঁলোকে শ্ৰী শ্ৰী স্বৰ্গ নাৰায়ণ মহাৰাজা জন্ম কথা বুলি কৈছিল আৰু এখন অসমীয়া ভাষা লিখা হৈছিল আৰু এইখন বুৰঞ্জীৰ জৰিয়তে তেওঁলোকে তেওঁলোকক বিশেষকৈ যেনেকি আমাৰ আৰ্য গড আছে ইন্দ্ৰৰ ডিসেন্ডেন্ট বুলি কৈছিল সো পুন প্ৰথমবাৰৰ কাৰণে যেনেকি আমাৰ বুৰঞ্জী লিখা প্ৰথা বা হিষ্টৰী লিখা প্ৰথা কাৰ পৰা আৰম্ভ হৈছিল हे आरंभ হৈছিল কাৰ পৰা তে হৈছিল সুকাফা ओके সুকাফাৰ পৰা আৰম্ভ হৈছিল হেতু আছিল টাই ভাষাত লিখা হৈছিল किन्तु ए सुहुमंगर दिनर पर विशेषकर असमीया भाषात जेनेकी बुरंजी लिखार प्रथा हय हे बुरंजी लिखार प्रथा आरम्भ হৈছিল বুলি কোৱা হয়। ओके सुहुमंग बहुत बेसि इम्पर्टेन्ट हो जाए कारण तेर दिनते तेवलोकर जेनेकी एक्सपानशन पलिसी हय हे एक्सपानशन पलिसी आरम्भ কৰিছিলে। तेर दिनत तेवलोके विशेषকৈ दुटा जगह बहुत बेसि परिमाणे अटैक কৰিছিলে হেয়া হৈছে এটা হৈছে বিশেষকৈ চুটিয়া কিংডম আৰু এটা হৈছে কাছাৰী কিংডম। सो चुटियासकলৰ লগত তেওলোকৰ जेनेकी खेली मिली হয় বা যুদ্ধ হয় সেই যুদ্ধ বিষয়ে 1513 চনৰ পৰা আৰম্ভ হৈছিলে আৰু ফাইনালি 1523 চনত চুটিয়াৰ जेनेकी টেৰিটৰী হয় বা তেওলোকৰ जेनेकी কেপিটেল হয় খদিয়া সেই খদিয়া তেওলোকৰ লগত কি কৰিছিলে বেকৈ এনেক্স কৰিব কাৰণে সক্ষম হৈছিলে। সো চুটিয়াসকলৰ খৰুৱাৰ जेनेकी এই আনন্দ সেই আনন্দটো সেলিব্ৰেট কৰিব কাৰণে তেওলোকে এটা সেৰেমনি কৰিছিলে আৰু সেইটো সেৰেমনি কি বুলি কোৱা আছে ৰেকভন সেৰেমনি বুলি কোৱা হয়। গতিকে ৰেকভন সেৰেমনি কিহৰ কাৰণে বিশেষকৈ তেওলোকে সেলিব্ৰেট কৰিছিলে যেতিয়া তেওলোকে চুটিয়াসকলক খৰুৱাইছিলে। ওকে तार पिछत हे चुटियासकल खरुवार पिछत तेवलोकर जेनेकी केपिटेल अंचल हय बा तेवलोकर जे टेरिटरी हय हेतु स्वाचिता करिबर कारणे एजन बिशेषকৈ तेव अपॉइंट करिसिले एजन एडमिनिस्ट्रेटर तेव की बुली कोৱা হয় সদিয়া খোৱা গোহাই বুলি কোৱা হয়। ओके সো এটো কথা পালে মৰাকিত হ'ব। সো সদিয়া অঞ্চলটো চাবলৈ কাৰণে তেও এজন বিশেষকৈ এডমিনিস্ট্ৰেটৰ अपॉइंट কৰিছিল তেক সদিয়া খোৱা গোহাই বুলি কোৱা হয় আৰু ফাৰ্স্ট জনেকি সদিয়া খোৱা গোহাই তেও কোন হয় তেও আছে ফাৰচেংমুং। ओके ফাৰচেংমুং আছিল ফাৰ্স্ট সদিয়া খোৱা গোহাই আৰু তেও আছিল এজন ফ্ৰন্টিয়াৰ। ओके সো গতিকে এখিনি কথা পালেকে মৰাকিত হ'ব আৰু এখিনতে এজনী মহিলাৰ নাম পাওঁ তেও নাম আছে সাধানী। ओके সো जिजन निकी चुटिया किंगडम शेषर जन रजा तेर घनियक रानीर नाम आछिल साधानी। साधानीक विशेषকৈ आहमসকলে विशेषকৈ तेवलोकर सरेंडार करिबर कारणे तेव কৈছিলে किन्तु साधानीये सरेंडार नकरि पने तेव निजके कि करिले सुसाइड मारि पेलाले কৰ পৰা चंदनगिरि हिलर ओपৰৰ পৰা জপিয়াই পেনে तेव निजके मारि पेलाइছিলে। गतिके एটো কথা আপোনালোকে মনত ৰাখি থব। तार पिछत सुहुमुंगे कि करिसिले कसारी कसारी जे किंगडम हय हे कसारी किंगडমৰ ওপৰতো তেও এটেক কৰিছিলে। ओके सो कसारी সকলৰ ওপৰতো এটেক কৰিছিলে আৰু हे कसारी অঞ্চলটোক বিশেষকৈ সোৱাচিতা কৰিবৰ কাৰণে তেও এজন এডমিনিস্ট্ৰেটৰ এপন কৰিছিলে আৰু এজনে কি বুলি কোৱা হৈছে মৰংগী খোৱা গোহাই বুলি কোৱা হয়। ओके গৰিকে কাছাৰী অঞ্চলক বিশেষকৈ সোৱাচিতা কৰিবৰ কাৰণে বা ধনচিৰি আৰু কপিলিভেলি অঞ্চলটো সোৱাচিতা কৰিবৰ কাৰণে তেও এজন বিশেষকৈ এডমিনিস্ট্ৰেটৰ এপন কৰিছিলে তেওক মৰংগী খোৱা গোহাই বুলি কোৱা হয় আৰু তেওঁৰ দিনতে বিশেষকৈ কছাৰী সকলে তেও কি কৰিছিলে যুদ্ধ কৰিছিলে কছাৰীসকলক খৰুৱাইছিলে কিন্তু তেওঁৰ মৃত্যুৰ পিছত আকৌ কছাৰীসকলৰ ৰাইজ হৈছিলে সেইখিনি কথা আমি পিছত ডিসকাস কৰিম। ओके গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থব। তাৰ পিছত এই সুহুমংৰ দিনতে 1532 চনত বিশেষকৈ তুৰ্বক খান বহুত বেছি ইম্পৰ্টেন্ট এজন পাৰ্সোনালিটি হয় আমাৰ অসম হিষ্ট্ৰীৰ ক্ষেত্ৰত। এই তুৰ্বক খানে কি কৰিছিলে আমাৰ অসম ইনভেড কৰিছিলে কিন্তু তেওঁ খৰুৱাবৰ কাৰণে সক্ষম হৈছিলে আমাৰ অসমৰ লোকসকলে। গতিকে এইখিনি কথা মনত ৰাখি থব আৰু এই তুৰ্বকে এটেক কৰাৰ সময়তে আমি এজনী মহিলাৰ নাম পাওঁ হেয়া হৈছে মুলাগাভৰু। ओके সো মুলাগাভৰুৱে তুৰ্বকৰ এগেইনষ্ট যুদ্ধ কৰিছিলে কাৰণ তেওঁৰ যেনেকি হাজবেণ্ড হয় ফাৰচেংমুং হে ফাৰচেংমুং কি হৈছিলে এই তুৰ্বকৰ এগেইনষ্ট যুদ্ধ কৰোঁতে মৃত্যুৰ মুখত পৰিছিলে আৰু সেই কাৰণে তেওঁৰ ওয়াইফ মুলাগাভৰুৱে কি কৰিছিলে এই তুৰ্বকৰ এগেইনষ্ট যুদ্ধ কৰিছিলে আৰু ফাইনালি মুলাগাভৰুটো মৃত্যু হৈছিলে কিন্তু তাৰ পিছত আমাৰ আহোমৰ যিসকল সৈন্য আমন্ত হয় তেওঁলোকে তুৰ্বক খানক খৰুৱাবৰ কাৰণে সক্ষম হৈছিলে। ওকে সো যিসকল তুৰ্বক খান লগত মুছলিম চলদাৰ আহিছিলে তেওঁলোকে কাৰতীয়া ৰিভাৰলৈকে খেদিবৰ কাৰণে সক্ষম হৈছিলে আৰু কাৰতীয়া ৰিভাৰত তেওঁলোকৰ সীমা নিৰক্ষণ কৰিছিলে। গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থব। সুহুমংৰ দিনত কেইটামান নিউ অফিচে সৃষ্টি কৰা হৈছিল আৰু হেকিটা আমি চাবলৈ চেষ্টা কৰা হওক। সুহুমংৰ দিনতে তৃতীয়জন পাত্ৰমন্ত্ৰী হেয়া হৈছে বৰপাত্ৰ গোহাই হে বৰপাত্ৰ গোহাই পদবীটো সৃষ্টি কৰা হৈছিল। ওকে তো তেও হৈছে থাৰ্ড গ্ৰেড গোহাই বুলি তেও কোৱা হয় সেইটো কথা আপোনালোকে মনত ৰাখি থব আৰু তেও বিশেষকৈ যেনেকি বুঢ়া গোহাই আৰু বৰগোহা হয় এই বুঢ়া গোহাই আৰু বৰগোহাই সকলে চোৱাচিতা কৰা জাগাসমূহ বাদ দি পেনে যিমানবোৰ জাগা আছে সেইসমূহ চোৱাচিতা কৰিবৰ কাৰণে এই বৰপাত্ৰ গোহাই পোষ্টটো ক্ৰিয়েট কৰিছিলে। ওকে তাৰ পিছত তেও সদিয়া খোৱা গোহাই হেতু তেও বিশেষকৈ কি কৰিছিলে এপইণ্ট কৰিছিলে। সো ফাৰ্স্ট যিজন কি বৰপাত্ৰ গোহাই হয় সেই বৰপাত্ৰ গোহাইজনৰ যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে তেওক বিশেষকৈ নাগা চিফৰ পৰা एपइन्ट কৰা হৈছিল। ओके सो এটো কথা আপোনালোকে মন ৰাখিব। ফাৰ্স্ট বৰপাত্ৰ গোহাইজনক নাগা চিফৰ পৰা এপইন্ট কৰা হৈছিল। তেও দিনতে সদিয়া খোৱা গোহাই আমি গম পাইছো 1523 সনত তেও এটা পোস্ট ক্ৰিয়েট কৰিছিল সদিয়া অঞ্চল সহায়তা কৰিবৰ কাৰণে। তাৰ পিছত যি সকল নেকি ধনসিৰি ভেলি আৰু কপিলি ভেলি অঞ্চল আছে তাত সহায়তা কৰিবৰ কাৰণে তেও মৰংগী খোৱা যে পদবী হয় সেই মৰংগী খোৱা পদবীটো তেও সৃষ্টি কৰিছিল। ওকে সেখিনি কথা আপোনালোকে